হাই ফ্রেন্ড সকল, আজি আকৌ এটা গুরুত্বপূর্ণ ভিডিও লৈ আহিলো আপোনালোকলৈ। সব ফ্রেন্ড সকল, আপুনি ভিডিওটো সম্পূর্ণকৈ চাওক, কিয়নো আজি ভিডিওটো অতি গুরুত্বপূর্ণ। তো ফ্রেন্ড সকল, আপোনালোকক মই প্রথমতে কব বিচাৰো যে বর্তমান সময়ত আমাৰ দৈনন্দিন জীৱনত অতি প্রয়োজনীয় বস্তুটো হল টকা। তো ফ্রেন্ড সকল, যেতিয়া এই টকাবোৰ সলনি করা হল, অর্থাৎ মোদী সরকারে এই টকাবোৰ চেঞ্জ করা হল, সেই সময়তে যিবোৰ টকা নতুনকৈ ওলোৱা হৈছিল, 2000 টকীয়া নোট বা 500 টকীয়া নোট, সেই 500 টকীয়া নোটবোৰত বা 2000 টকীয়া নোটবোৰত কিন্তু 17টা নির্দেশনা দিয়া আছিল। আৰু সেই নির্দেশনাৰ এটা নির্দেশনা যদি নাই, তেনেহলে সেই টকাটো আপোনাৰ কাৰণে অচল হৈ পৰিব আৰু আপুনি সেই টকাটো ব্যৱহাৰ কৰিব নোৱাৰিব। কিন্তু ফ্ৰেণ্ডসকল, সেই টকা ওলোৱাৰ লগে লগে কিন্তু আৰু এটা সমস্যা দেখিবলৈ পাইছিলোঁ, যে কিছুমান অসাধু মানুহ আছিল, সেইবোৰে কি কৰিছিল, সেই টকাবোৰ জেরক্স করে নহলে প্রিন্ট আউট করে সেই টকাবোৰ ডুপ্লিকেট টকা উলাইছিল কিছুমান অতি সহজ সরল মানুহবোৰক ঠগিবলৈ। তো ফ্রেন্ডস সকল, আৰু বৰ্তমান সময়ত এনেকুৱা এটা পৰিস্থিতি হৈ আহিছে যে আপোনালোকে বহুতে জানিব পাৰে এই বিষয়ে আৰু বহুতে নাজানিব পাৰে। তো ফ্ৰেণ্ডসকল, আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, কিয়নো ফ্ৰেণ্ডসকল, এই 2 নম্বৰী টকাবোৰ আমাৰ সমাজৰ কাৰণে, আমাৰ সমাজ তথা ভাৰতবৰ্ষ সকলো মানুহৰ কাৰণে কিন্তু ক্ষতিকাৰক। চ' ফ্ৰেণ্ডসকল, কি হৈছে, আপোনালোকৰ যিটো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া বুলি লিখা আছে, RBI, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, আপোনালোকে হয়তো সকলোৱে জানে, এই টকাটো চালে আপুনি গম পাই যাব যে রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়া, RESERVE, রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়া। কিন্তু ফ্রেন্ডসকল, কিছুমান টকা এতিয়া আপুনি দেখিবলৈ পাব, টকাটোৰ ব্যাকসাইড আপুনি ইয়াতে চাওক, দেখিবলৈ পাব যে ইয়াতে লেখা আছে RESERVE। সো ফ্রেন্ডস, ইয়াতে কিন্তু সম্পূর্ণ এটা ভুল উচ্চারণ হয়ে আছে, আৰু এইটো কিন্তু আপুনি জানিব পাৰিব যে ইয়াৰ পৰা আপুনি জানিব পাৰিব যে এই টকাটো জাল নোট বা এইটো ডুপ্লিকেট টকা। তো ফ্রেন্ডসকল, আপুনি এতিয়াৰ পৰা সাবধান হৈ যাওক, যদি আপোনাৰ হাতত তেনেকুৱা কোনো ধৰণৰ 500 টকীয়া নোট আছে, তেনেহলে আপুনি সাবধান হৈ যাওক। সো ফ্রেন্ডসকল, এতিয়াৰ পৰা আপুনি যদি কাৰোবাৰ পৰা টকা লৈছে বা কাৰোবাক টকা দি আছে, তেনে ক্ষেত্রত আপুনি এইটো চাই বুজি তাৰপিছত দিয়ক। কিয়নো ফ্রেন্ডসকল, আপুনি হয়তো আপোনাৰ হাতত বহুত টকা থাকিব পাৰে, কিন্তু আপুনি যিজন মানুহক টকা দিব সেইজন মানুহৰ হাত হয়তো দুখীয়া মানুহ হ'ব পাৰে, তাৰ হাতত ইমান টকা নাথাকিব পাৰে। সো ফ্ৰেণ্ডসকল, এইবোৰ সাৱধান হৈ আপুনি সেই টকাবোৰ চাই চিতি আপোনালোকে লেনদেন কৰক। সো ফ্ৰেণ্ডসকল, মই আকৌ এবাৰ কৈছোঁ যে এই বিষয়ে কিন্তু বহুত মানুহে অলৰেডিও জানিব পাৰে আৰু বহুত মানুহে নাজানে। সো ফ্ৰেণ্ডসকল, মোৰ দায়িত্ব যিখিনি মই জনাই দিব লাগে আপোনালোকক জনাই দিলোঁ। সো ফ্ৰেণ্ডছ, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু লগতে ফ্ৰেণ্ডসকল আপোনাৰ সকলো ফ্ৰেণ্ডছলৈ শেয়ার করে দিয়ক, যাতে সকলে গম পাই যায় এই বিষয়টো। আর ফ্রেন্ডসকল, আর ফ্রেন্ডসকল, আপনি যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্রাইব করা নাই, তেনেহলে প্লিজ সাবস্ক্রাইব করে রাখো। কিয়নো ফ্রেন্ডসকল, আপোনালোকৰ কাৰণে মই প্ৰতিদিন এনেকুৱা হেল্পফুল ভিডিও লৈ আহি থাকো। সো ফ্রেন্ডস, আজিলৈ ইমানে, আকৌ লগ পাম নতুন ভিডিও লৈ, তেতিয়ালৈ।